কোনজনে পাব বুলি কৈছে হে আমি বেলৰ পৰখ মাদ পণ্ডিতে বেলৰ পৰখ মাদ পণ্ডিত হলো বুলি আমি বুজি নাপাওঁ কোনে বুজি পাব মূৰ্খই জানো যদি যদিহে গোবিন্দক ভজই গতিকে নেলাগে ভক্তিত দেৱ নিজ ৰিখি ফুৰিব নেলাগে বিশ্বৰ শাস্ত্ৰ সম্ভৃত জানিব এই কথাটো কৈছে যে ভক্তি কৰিবৰ কাৰণে আমি ব্ৰাহ্মণ ঋষি আদি একো হ'ব নালাগে বুলি কৈছে আৰু এইবিলাক হবলৈ আমাৰ প্ৰয়োজনেই নাই আৰু গোটেই শাস্ত্ৰ বিশ্বৰ পুংখানুপুংখভাৱে জানিবৰো প্ৰয়োজন নাই কেৱল ভক্তিতে তুষ্ট সন্ত নাৰায়ণ গতিকে সেই মূৰ্খ হলেও আমি যদি কৃষ্ণ বুলি আমাৰ পদ্মমুখ হ'লে হতাশৰ মানে আমাৰ হৃদি পদ্মত যদি অহৰ জাগৃত হৈ থাকে তেতিয়াহ'লে আমি আৰু বেলেগকৈ দিনে ৰাতিয়ে শাস্ত্ৰ অধ্যয়ন কৰি থাকিব লাগিব বুলি কোনো কথা নাই আৰু আজি আপোনালোকৰ সমাজ ব্যৱস্থাত আমি এটি কথা খুব ভাল পালোঁ যোৱাকালি ভাল পোৱা বিষয়বস্তুটো হ'ল কি আমাৰ যি কায় বাক্য মন এই তিনিওটা বস্তু আমি এক কৰি ভগৱন্তৰ নাম ল'বৰ বাবে উপদেশ প্ৰদান কৰিছে আমাৰ দেহটো ইয়াতে আছে সেইটো ঠিকে আছে আমি বহি আছো ইয়াত কিন্তু পেটত যে ভোক লাগি আছে আমাৰ মনটোৱে ৰান্ধা নিশালত আছে তেতিয়াহ'লে ভগৱন্তৰ কথা শুনি থাকিলে কিন্তু আমাৰ লাভ নহ'ব সেইকাৰণে ভকতৰ আজ্ঞা লৈ কালি যিধৰণে 11 বজাতে চিন কৰিলে তাৰপাছত সমস্ত জনাৰে সিদ্ধান্ত মৰ্মে ভাগৱত অনুষ্ঠান সিমানতে স্থগিত ৰখা হৈছিল আৰু আজি পুনৰ পুৱাৰ পৰা এতিয়া পাঠ আৰম্ভ হৈছে এই ব্যৱস্থাটো খুব সুন্দৰ ব্যৱস্থা যিটো প্ৰমাণ দিছে যে খটাংগ ৰজাই দুই দণ্ডতে গতি পালে এই নীতিটো আমি পালন কৰিবলৈ যোৱা হৈছে আৰু 7 দিন 7 ৰাতি যি শ্ৰৱণ কীৰ্তন অনুষ্ঠান হয় তাতো ভুল নহয় কাৰণ সেয়াতো আমাৰ পৰীক্ষিতৰ মুখ্য প্ৰাপ্তি লাভ বুলি কোৱা হৈছে ইয়াৰ আমি যিটোৱেই ল'ব পাৰোঁ নৱধা ভক্তিৰ ভিতৰত বোলে গোটেই নৱী ভক্তি আমি যে কৰিয়ে থাকিব লাগিব এই কথাটো কোৱা নাই মাধৱজনে কৈছে জ্ঞানে মাৱ জ্ঞানে মাধৱ ৰঙাৱ ফুৰে যিটো জমে সুমৰি হাতে চক্ৰ ধৰি হাতে চক্ৰ ধৰি ৰাখিয় ফুৰন্ত হৰি পাংকম বুলি ৰাখিয় ফুৰন্ত হৰি জ্ঞানে বা অজ্ঞানে আমি জানিয়ে লওঁ বা নেজানিয়ে লওঁ ঈশ্বৰ কৃষ্ণৰ নাম এই ভয়টো আমি কৰিব নালাগে যে আমি কৃষ্ণ বুলি কওঁ আমাৰ অপৰাধ হ'ব নেকি এই ভাৱনাটো আমি কৰিব নালাগে আমি সুদৃঢ় বিশ্বাসে ভগৱন্তৰ প্ৰতি কৈছে সুদৃঢ় বিশ্বাসে সখী লৈ যিমান অহংকাৰ আছে এই সমস্ত অহংকাৰ ত্যাগ কৰি সমস্ত ধৰ্ম তুমি যে কৰিব বিচাৰিছা এই সমস্ত ধৰ্ম তুমি ত্যাগ কৰা এইখিনি ত্যাগ কৰি তুমি কি কৰিবা সৰ্বধৰ্ম এৰি তুমি এটাই কাম কৰা এৰি এক শৰণ সাক্ষাৎ
তুমি সনাতন বন্ধ হোৱা সুদৃঢ় বিশ্বাসে লৈক আমাৰ, অর্থাৎ ভগবন্তৰ মুখে কৈছে তুমি মোৰ শৰণত সুদৃঢ় বিশ্বাসে শৰণ লোৱা। তেতিয়া মই তুমি কি কৰিম জানানে, উদ্ধবাহু কৰি হেনা কৰো অংগীকাৰ, সমস্ত পাপতে মই কৰিব উদ্ধাৰ। ভগৱন্তৰ মুখে আমাক আশ্ৰয় প্ৰদান কৰিছে যে তেওঁৰ শৰণত যদি আমি কেনেবাকে শৰণাপন্ন হ'ব পাৰো তেতিয়াহ'লে তেওঁ আমি জ্ঞাতে অজ্ঞাতে কৰা অপৰাধ বা পাপ কৰ্ম সমস্ততে তেওঁ আমাক উদ্ধাৰ কৰি দিম বুলি কৈছে। গতিকে আমি আৰু ভয় কৰিব লাগে কি কথা, জ্ঞানে বা অজ্ঞানে, জানিয়ে হওক বা নাজানিয়ে হওক, মাধৱৰ নাম, ঈশ্বৰ কৃষ্ণৰ নাম, ফুৰে যিজনে সুঁৱৰী, যিজনে সদা সৰ্বদা স্মৰণ কৰি থাকে, কীৰ্তন কৰি থাকে, শ্ৰৱণ কৰি থাকে, তাইক মূৰ বুলি সেইজনক নিজৰ বুলি ভাবি হাতে চক্ৰ ধৰি ৰাখিয়া পুৰণ ধৰি প্ৰমাণ কালি আমাৰ ওলাই গৈছিলে বলি, বলি স্তুতি নহয়নে বাৰু, বলি সমস্ত ক্ষণতে ভগৱন্ত পুৰুষে ৰক্ষণাবেক্ষণ দি আছিল। যিটো জনে কৃষ্ণ কথা বিচাৰে মনে মনে, ধৰি ক্ষণে কথা কয়, যিটো জনে কৃষ্ণ কথা বিচাৰে সময়ে মনে, এই যে আমাৰ সমস্তজনে বাপ মায়ে আজি বহুদিনৰ পৰা বিচাৰিলে কৃষ্ণ কথা, এই বিচাৰি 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 সময়টো যেতিয়া পালেহি, স্থান আমি নিৰ্বাচন কৰিলো যিটো গৈ এই গুৰুগৃহ, আৰু ইয়াত আমি স্থান নিৰ্বাচন কৰি বিচৰা সেই কৃষ্ণ কথাটো আমি পাই গ'লো নহয় বাৰু, যে যিটোজনে কৃষ্ণ কথা বিচাৰে সময়ে, সেই সময়ত যে আমি বিচাৰিছিলোঁ আজিৰ পৰা এমাহ বা দুমাহৰ আগতে, সেই বিচৰা সময় কণটো আহি আমাৰ কালিৰ পৰা আজিলৈকে এই ক্ষণটো প্ৰতিষ্ঠ হৈ গ'ল। হোৱাৰ পাছত বিচাৰে সময়ে মনে ধৈৰ্য ধৰি ক্ষণে কথা কয়, এতিয়া সেই পুৱা সময়কণত যদি কালিৰ পৰা আমি এতিয়ালৈকে ধৈৰ্য ধৰি যদি আমি নাই থকা তেতিয়াহ'লে কিন্তু নহ'ব, ধৈৰ্য ধৰি থাকিবলৈ কৈছে, ধৈৰ্য ধৰি ক্ষণে কত থাকৰ, ধৈৰ্য ধৰি থাকিলে সেই সময়কণৰ দ্বাৰা আমাৰ কি কি লাভ হ'ব বুলি কৈছে চাব, যত তীৰ্থ স্নান দান, যিমানবিলাক তীৰ্থক্ষেত্ৰ আমি যদি ভ্ৰমণ কৰি আহিলোঁ আৰু সেই তীৰ্থক্ষেত্ৰবিলাকত যদি আমি স্নান কৰি আহিলোঁ, সেই যত তীৰ্থ স্নান দান দেৱ পিতৃ যজ্ঞ যাগ, আমি যাগ যজ্ঞ কৰিছো দেৱতাৰ অৰ্থে, অৰ্থাৎ কৃষ্ণ পাপৰ অৰ্থে, যিখিনি আমি কৰি আহিলোঁ পিতৃকৰ্ম বুলি কোৱা হৈছে, অৰ্থাৎ পিতৃৰ অৰ্থে যি আমি শ্ৰাদ্ধ তিঙ্গ কৰি আহিছো, তথা আজি উপৰি আমি যি ছমাহত ছমহীয়া বছৰ একত বছৰেকীয়া বুলি যি কৰ্ম আমি কৰি আহিছো আজি পৰ্যন্ত, এই সমস্ত কৰ্মৰ পৰা আমাৰ যি ফল অৰ্থাৎ পুণ্য পাম, সেই পুণ্য ফল পাম বুলি কৈছে ধৈৰ্য ধৰি ক্ষণে কৰ থাকয় যত তীৰ্থ স্নান দান দেৱ পিতৃ যজ্ঞদান, এই সমস্ত ফল যোগালিও ফলক পাৱয় বুলি কৈছে, অৰ্থাৎ এই যে আমি ধৈৰ্য ধৰি থাকিলোঁ কালিৰ পৰা এতিয়ালৈকে, এই সময়কণতে সেই সিমানখিনি কৰ্মৰ দ্বাৰা পোৱা ফল পুণ্যৰ ফল আমি ইয়াতেই পাম বুলি কৈছে, অৰ্থাৎ গুকুটি দানম গহণেশ কাশী মাগে পয়াগে যদি কল্পবাসী সুমের সমান সুবর্ণ দানম নতুল নতুল গোবিন্দ নাম, গুকুটি দানম এক কোটি গৰু যদি আমি কেনেবাকৈ দান দিয়াৰ সৌভাগ্য হ'ব আমাৰ শক্তি আছে,
একটি গুরু যদি আপনি ব্রাহ্মণ কর দেওয়া দান যদি হতে যদি ব্রাহ্মণকে আপনি দান দিল এক কল্পমান যদি আমি বা এক মাস পনেরো দিন আদি যদি আমি কাশী গঙ্গা গয়া বৃন্দাবন মথুরা প্রয়াগ আদি তীর্থক্ষেত্র যদি আমি থাকি আহিম সাধুখণ্ড মহন্তৰ সংগত তারপর আমি যে পুণ্য পাম সুমের সমান সুবর্ণ দান সুবর্ণ মানে হল সোণ সুমেরু পর্বতটোর সমান সোণ যদি আমি দুখীয়া অঞ্চলক দান দিব তারপর যে পুণ্য পাম অর্থাৎ এবাৰ কৃষ্ণ বুলি কোৱাৰ লগে লগে যিমান পুণ্য আমি পাম সেই সিমান পুণ্যৰ ওচৰো বোলে সেই পুণ্যখিনি চাপিব নোৱাৰিব তেতিয়াহ'লে আমি কোনটো কৰিম কৃষ্ণ বুলি কৈছো এই কৃষ্ণ বুলি ক'লে যদি আমি কায় বাক্য মন যদি এক কৰি আমি কৃষ্ণ বুলি ক'ব পাৰোঁ ক'লেই যদি আমি সমস্ত পুণ্যৰ ভাগিদাৰ হ'ব পাৰোঁ তেতিয়াহ'লে আকৌ আমি কিয় ধন টকা পইচা খৰচ কৰি সেই কাশী বৃন্দাবন মথুৰালৈ যাব লাগে গুৰুজনে যদি তালৈ গ'লে আমাৰ পুণ্য হয় তেতিয়াহ'লে সেই নামগৃহ ভাই কিয় কাশী থৈ গ'ল এই নামগৃহত এখন নপতা হ'লেও হয় এইখিনিতে এটা প্ৰশ্নও হৈ আছে তেতিয়াহ'লে গুৰুজনেতো কিয় বাৰ বছৰ কাল চিন্তা ভ্ৰমণ কৰিবলৈ গ'ল তাৰ এটাই লক্ষ্য উদ্দেশ্য যি ধৰণে মোৰ আহিব আমি সমস্ত জনে দেখিছো আৰু মোৰ যোনটো আমি খাই চাগে ভাল নোপোৱাৰ কোনটো নাহে আমি মোৰ যোন খুব ভাল পাওঁ ধৰণে বাৰু ভাল লাগে খাই এই মোৰ যোনটো ক'ৰ পৰা তৈয়াৰ হয় মৌমাখিজনীয়ে বিভিন্ন ফুলত পৰি সেই ফুলৰ ৰেণুবিলাক অকণ অকণকৈ আনি যি ধৰণে এভাগ সুস্বাদু মৌ ৰস তৈয়াৰ কৰে ঠিক তেনেধৰণে আমাৰ মহাপুৰুষ কৃপালু গুৰুজনায়ো বিভিন্ন তীৰ্থক্ষেত্ৰ ভ্ৰমণ কৰি তাৰ পৰা ৰস আনি সাৰ তত্ত্ব আনি এই শ্ৰীমদ ভাগৱত শাস্ত্ৰত লিপিবদ্ধ কৰি আৰু ইয়াকে আমি কলিযুগৰ মনুষ্য পান কৰি মুকুতি লাভৰ অৰ্থে কৃপালু গুৰুজনে আমাক প্ৰদান কৰিব গতিকে আমাক এই শাস্ত্ৰহে কৈছে চৈতু হৃদ্য বৰুৱ সিহঁতে সত্ৰ প্ৰীতিৰ ভিশুশ্ৰু ভিষ্টনা নিগম কল্পতৰু ভাগৱতৰ শাস্ত্ৰ এই নিগম কল্পতৰু ভাগৱত শাস্ত্ৰ প্ৰিয়ত ভাগৱতন ৰসমালয়ন মুহুৰচিত ভৰি ভাৱুকা সেই পৃথিৱীৰ ভাৱুকসকল সেই পৃথিৱীৰ ৰসিকসকল সেই পৃথিৱীৰ অভিসকল তোমরা হবে কিহে মহান গ্রন্থ লাগি থাকোতে কিয় অন্য গ্রন্থলে তোমালোকে মন নেবিছা প্রিয়ত ভাগবত রসমালয় গতি ই ভাগবতর রস তোমরা হবে পান করবলে হক পান করবলে হক পান করবলে হক বিকল্প জনে ই পবিত্র প্রদান করবে গতি আমি সমস্ত জনের